হেল্ল' হাই নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ। ইয়াৰে আগৰ ভিডিঅ'টো আপোনালোকক জোৰণ দেখুৱাইছিলোঁ, মামাৰ ছোৱালীৰ জোৰণ। আৰু আজি হৈছে বিয়া, আমি যাবলৈ ওলাইছোঁ। মা সোনকালে গৈছে, এতিয়া বাকী আমি কেইজন যাবলৈ ওলাইছোঁ। এয়া দেউতাৰ লগত ৰণ আৰু চানভি, ধুনু আৰু লুনু স্কুলত গৈছে, দাদা লৈ গৈছে, অলপ পিছত আহিব। হেল্ল' ডলি, বাই বাই। আছে বিয়াত যাবি দেই ডলি, চাব তেতিয়া লাহে লাহে দেহা ককালৈকে বহিবা। যোৱা ককালে আজি লবা খুচি চাই যাওক, খালে যাম। লৈছোঁ দিয়া, লৈছোঁ লৈছোঁ, পিছফালে লৈছোঁ। এতিয়া আমি পাই গ'লোঁ বিয়াৰ ঘৰ, সন্মান বাকী। আমাৰ পৰাতো ওচৰে, আমাৰ ঘৰ নৰাত, বিয়া ঘৰ কৰৰাত। বাইদেউ চাই দিয়া, পানী তোলা সময় ঠিক খাবতে আহিবছো। লাগছে বিয়া, তোমাৰ বেছি ভাল লাগিছে। হৈছে আমাৰ কইনাৰ বৌয়েক। মই সৰু ধুনীয়া মামী, সৰু মামী এইফালে, মা মা এ মা একবাৰ চাই দিয়ক, মা আমাৰ বৰ্ণালী, বৰালীৰ লগত পিছত ভালকৈ কথা হ'ব। এই আমাৰ ডাঙৰ বোৱাৰী, ডাঙৰ মামাৰ মাহী, চবে একদম ধুনীয়া ধুনীয়াকৈ আহিছে আৰু। চব কাৰোবাৰ বৌ, জেঠীমাৰ ডাঙৰ বোৱাৰী, এজনী চিনি নাপাব পাৰে। এতিয়া আমি গৈ আছোঁ, আমাৰ আজি মাহী ছোৱালী এজনীৰ বিয়া আছে মোৰ মাৰ ফালৰ, তাত গৈ আছোঁ মিষ্টাৰ আৰু মই। বাকী সিহঁতক অনা নাই, যাম আৰু, আহিম, দেৰি নকৰোঁ, কাৰণ ইয়াতে এতিয়া অলপ পিছত নাচ গান আৰম্ভ হ'ব গধূলিৰ পৰা। সেইকাৰণে চাই থাকিব আপোনালোকে শেষলৈকে ভিডিঅ'টো, বহুত ভাল লাগিব।
বিয়া খাই আহি কাপড় চেঞ্জ করলো, এইযোর মই নিজে হাতেরে বনোয়া রিবন এম্ব্রয়ডারি কেনেকুয়া লাগিছে জানাব। আর এয়া হয়েছে মইনা, বহুতে চিনি পায়, আগত দেখিছে মোর ভিডিওত মাহি ছোৱালীজনী, তাইও কাপড় চেঞ্জ করেছে, এফালে বাইদেউ চেঞ্জ করেছে, আর আমি আটাইকেজনী এটা ফটো উঠাত ব্যস্ত, আর লগতে আমার কইনাও কাপড় চেঞ্জ করলে। এইবার কেনেকুয়া লাগিছে কইনাক জানাব কমেন্ট করে। I'm not afraid to die.
मारी सुकर दालीम जो भातो पोरी खाई भातो पोरी खाई देवताई पोहा मोइना सोराई पोरी गुसी जाई दिन शग मारी सुकर दा।